তৰমুজ এটা কাটি কোনোবাই মোক খাবলৈ দিলে মোৰ একো কথা ক'বলৈ নাথাকে। মাজনিশা পুখুৰীটোত যেতিয়া বেং এটাই জঁপিয়াই, মনৰ মাজত নিশাচৰ পক্ষীটোৱে যেতিয়া ৰৈ ৰৈ মাতি থাকে, চকু পানীৰে যেতিয়া ধুৱাই দিবৰ মন যায়, প্ৰতিটো সন্ধ্যাৰ বেলি মোৰ একো কথা ক'বলৈ নাথাকে। মই নিজকে যেতিয়া নিৰন্ধ্ৰ ধাতুৰ বাকচত বন্ধ কৰি থওঁ, নেলিত পুতি থোৱা ল'ৰা ছোৱালীবোৰে যেতিয়া চিঞৰি উঠে, মৃত দেউতাই মনে মনে আহি যেতিয়া মোক সোধেহি, ননী, এই লাওখোলাটো কাৰ? মোৰ একো কথা ক'বলৈ নাথাকে। বহুত দিন তোমাক নেদেখা কথাটোও যেতিয়া মনত নাথাকে, বিশাল শিল এটাত মূৰ আফালি যেতিয়া তেজেৰে ৰাঙলী হৈ এটা নক্ষত্ৰ, তেতিয়াও কবিয়ে কয়, সূৰ্যটো হেনো মোৰ আৰু তোমাৰ।